নমস্কার মই চন্দ্রমা হালয় বজালী শিক্ষক প্রশিক্ষণ মহাবিদ্যালয়ের প্রবক্তা আজি পাঠদান কার্যসূচীলৈ আপোনালোকক আদরণি জানাইছো আজির কার্যসূচীত আমি আলোচনা কৰিবলৈ ওলাইছো পেপার 506-এর এক বিষয় বৃদ্ধি আৰু বিকাশ পার্থক্য নীতি আৰু সম্পর্ক ইয়াত আমি বৃদ্ধির ধারণা বিকাশৰ ধারণা বৃদ্ধি আৰু বিকাশৰ মাজত পৰিলক্ষিত হোৱা কেতবোৰ পার্থক্য বিকাশৰ নীতি আৰু বৃদ্ধি আৰু বিকাশৰ মাজৰ সম্পৰ্কৰ বিষয়ে আলোচনা কৰিম আমি সকলোৱে জানো যে বৃদ্ধি আৰু বিকাশ এই দুয়োটা শব্দ বহু সময়ত শিথিলভাৱে প্ৰায় একে অৰ্থত প্ৰয়োগ কৰা হয় যদিও প্ৰায়োগিক ক্ষেত্ৰত ইহঁতৰ পাৰ্থক্য নোহোৱা নহয় বৃদ্ধি বুলিলে ব্যক্তি এজনৰ দৈহিক তথা আৱয়িক পৰিৱৰ্তনকে বুজোৱা হয় অৰ্থাৎ দেহৰ আকাৰ আকৃতি ওজন উচ্চতা আৰু দেহ কংকালৰ ক্ৰমাগতভাৱে বাঢ়ি যোৱা অৱস্থাই হৈছে বৃদ্ধি ই দেহৰ পৰিৱৰ্তনৰ সূচক সাধাৰণতে শাৰীৰিক ক্ষেত্ৰতহে বৃদ্ধি শব্দটো ব্যৱহাৰ কৰা হয় জৈৱিক দিশৰ বিবেচনাৰে চালে আমি পাওঁ যে মাতৃগৰ্ভত শুক্ৰাণু আৰু ডিম্বাণুৰ সংযোগত পৰিগৰ্ভিত হৈ উঠা জীৱাণু কোষবোৰৰ প্ৰধান ধৰ্মই হৈছে দৈহিকভাৱে ক্ৰমবৃদ্ধি লাভ কৰি উঠা জীৱাণু কোষবোৰে ক্ৰমান্বয়ে ভ্ৰূণৰ অংগ প্ৰত্যংগ হাত ভৰি মস্তিষ্ক পাকস্থলী ক্ষুদ্ৰান্ত মেৰুমজ্জা স্নায়ুকোষ ইত্যাদি দেহৰ অন্তৰ্বৰ্তী অংগসমূহৰ বিকাশ তথা বৃদ্ধি লাভ কৰে মাতৃগৰ্ভত বৃদ্ধিৰ লগতে ইহঁতে অংগ সঞ্চালন ক্ষমতা তথা কৰ্মক্ষমতাও লাভ কৰি উঠে মাতৃগৰ্ভৰ এই বৃদ্ধিক সাধাৰণতে তিনিটা পৰ্যায়ত বিভক্ত কৰিব পাৰি প্ৰথম পৰ্যায়টো হ'ল ডিম্বকোষৰ পৰ্যায় দ্বিতীয় ভ্ৰূণৰ প্ৰাথমিক পৰ্যায় আৰু তিনি নম্বৰ পৰিপুষ্ট ভ্ৰূণৰ পৰ্যায় জীৱাণু কোষবোৰে এনেদৰে তিনিটা পৰ্যায় অতিক্ৰম কৰি এটি মানৱ শিশুৰূপে পৃথিৱীত জন্মগ্ৰহণ কৰে জন্মোত্তৰ কালচোৱাত এই বৃদ্ধিও সাধাৰণতে চাৰিটা ভাগত বিভক্ত হয় শৈশৱকাল বাল্যকাল কৈশোৰকাল আৰু প্ৰাপ্তবয়স্ককাল এই চাৰিটা স্তৰত বৃদ্ধি তথা বিকাশপ্ৰাপ্ত হৈ মানৱ শিশু তথা ব্যক্তি এজন পৰিপূৰ্ণ হয় সাধাৰণতে বৃদ্ধি 25 বছৰ বয়সলৈকেহে মানুহৰ বিকাশৰ ক্ষেত্ৰত সংঘটিত হয় তাৰ পাছত লাহে লাহে ই নিম্নগামী হ'বলৈ ধৰে আনহাতে বিকাশ বুলিলে সেই আকৃতি ওজন উচ্চতা আদিয়ে সৃষ্টি কৰা কৰ্মক্ষমতা দৈহিক পাৰদৰ্শিতা আদিক বুজায় অৰ্থাৎ বৃদ্ধিয়ে আমাৰ দেহৰ ওপৰত পেলোৱা গুণগত প্ৰভাৱক বুজায় বৃদ্ধিতকৈ বিকাশৰ অৰ্থ বহল ই ব্যক্তিসত্তাৰ সামগ্ৰিক বৃদ্ধিক বুজায় ব্যক্তিৰ বিকাশক তাৰ দৈহিক মানসিক সামাজিক আৰু নৈতিক আদি বিভিন্ন দিশত বহলভাৱে সামৰি লোৱা হয় এলিজাবেথ বিহাৰলকৰ মতে বিকাশ বুলিলে উন্নতশীলভাৱে হোৱা এলানি পৰিৱৰ্তনক বুজায় যি দেহৰ পৈণতা প্ৰাপ্তি আৰু অভিজ্ঞতাৰ ফলস্বৰূপে
শৃংখলাবদ্ধ আৰু পূৰ্ব অনুমানমূলকভাৱে সংঘটিত হয়। গতিকে কব পাৰি যে ব্যক্তিৰ জৈৱিক বংশগতিৰ ওপৰত পৰিৱেশৰ প্ৰভাৱ পৰি যি উন্নতশীলভাৱে ক্ৰমাগত আৰু পৰ্যায়ক্ৰম ৰূপত পৰিৱৰ্তন সাধিত হয় সেয়াই হৈছে বিকাশ। বিকাশ এক জীৱনজুৰি চলা প্ৰক্ৰিয়া। মাতৃগৰ্ভত ভ্ৰূণে স্থিতি লাভ কৰাৰ পৰা মৃত্যু পৰ্যন্ত বিকাশ চলি থাকে। বিকাশৰ কেতবোৰ উপাদানো আছে। বৃদ্ধি হ'ল বিকাশৰ অন্তৰ্গত এক উপাদান। তাৰোপৰি বিকাশৰ আন কেতবোৰ উপাদান হ'ল পৰিপক্কতা, শৈক্ষিক ক্ষমতা, সামাজিক অৱস্থা, বুদ্ধি ইত্যাদি। বৃদ্ধি আৰু বিকাশৰ পাৰ্থক্য। বৃদ্ধি আৰু বিকাশৰ ধাৰণা যদি আমি ফৰিয়াই চাবলৈ যাওঁ তেতিয়াহ'লে ইহঁত দুটাৰ মাজত কেতবোৰ পাৰ্থক্য পৰিলক্ষিত হয়। এই পাৰ্থক্যসমূহ এনেধৰণৰ। বৃদ্ধি মানুহৰ জীৱনৰ এক সাময়িক প্ৰক্ৰিয়া, আনহাতে বিকাশ এক জীৱনজুৰি চলা প্ৰক্ৰিয়া। অৰ্থাৎ বৃদ্ধি গোটেই জীৱনজুৰি চলি নাথাকে। ব্যক্তি এজনৰ বৃদ্ধি প্ৰায় 25 বছৰ বয়সলৈকেহে চলি থাকে। তাৰ পাছত ই লাহে লাহে নিম্নগামী হয়। আনহাতে বিকাশ মৃত্যু পৰ্যন্ত চলি থাকে। গতিকে ই এক অবিৰত প্ৰক্ৰিয়া। বৃদ্ধি জৈৱিক আৰু দৈহিক পৰিৱৰ্তনৰ সূচক। অৰ্থাৎ বৃদ্ধি শব্দটো শাৰীৰিক ক্ষেত্ৰতহে প্ৰয়োগ কৰা হয়। ব্যক্তি এজনৰ আকাৰ, আকৃতি, ওজন, উচ্চতা ইত্যাদিৰ ক্ষেত্ৰত বৃদ্ধি শব্দটো প্ৰয়োগ কৰা হয়। আনহাতে বিকাশে সামগ্ৰিক ৰূপত হোৱা পৰিৱৰ্তনক সূচায়। অৰ্থাৎ বিকাশে বৃদ্ধিয়ে প্ৰভাৱ পেলোৱা গুণগত প্ৰভাৱক বুজায়। ব্যক্তিৰ নিজস্ব প্ৰকৃতিয়ে তেওঁৰ বৃদ্ধিক প্ৰভাৱিত কৰে। আনহাতে বিকাশ ব্যক্তিৰ পৰিৱেশ পৰিস্থিতিৰ ওপৰত নিৰ্ভৰশীল। বৃদ্ধি বিকাশৰ অংশবিশেষ। আনহাতে বিকাশ বৃদ্ধিৰ সামগ্ৰিক পৰিণতি। বৃদ্ধি হৈছে দেহৰ আংগিক পৰিৱৰ্তন। আনহাতে বিকাশ হৈছে দৈহিক, মানসিক, আৱেগিক আৰু সামাজিক পৰিৱৰ্তন। বৃদ্ধি শৰীৰ বিজ্ঞানৰ লগত জড়িত। আনহাতে বিকাশ মনোবিজ্ঞানৰ লগত জড়িত। বৃদ্ধি যান্ত্ৰিকভাৱে সংঘটিত হয়। আনহাতে বিকাশ উদ্দেশ্য প্ৰণোদিতভাৱে সংঘটিত হয়। বৃদ্ধিক বস্তুনিষ্ঠভাৱে পৰিমাপ কৰিব পাৰি। আনহাতে বিকাশক বস্তুনিষ্ঠভাৱে পৰিমাপ কৰিব নোৱাৰি। অৰ্থাৎ বৃদ্ধি হৈছে পৰিমাণগত, কিন্তু বিকাশ হৈছে গুণগত। আমি বৃদ্ধি আৰু বিকাশৰ পাৰ্থক্যসমূহৰ পৰা এইটোকে ক'ব পাৰোঁ যে বৃদ্ধি হৈছে শৰীৰ বিজ্ঞানীসকলৰ বাবে এক বিশিষ্ট অধ্যয়নৰ বিষয়। আনহাতে মনোবিজ্ঞানীসকলৰ মতে বিকাশ হৈছে এক বিশিষ্ট অধ্যয়নৰ বিষয়। বিকাশৰ নীতি। বিকাশৰ ধাৰণাৰ পৰা আমি দেখিবলৈ পাওঁ যে ইয়াত কেতবোৰ ধৰণ বা নিয়ম সন্নিৱিষ্ট হৈ আছে। বিকাশৰ এই ধৰণ বা নিয়মক বিকাশৰ নীতি বুলি কোৱা হয়। এই নীতিসমূহ এনেধৰণৰ। বিকাশ এক অবিৰত আৰু দীৰ্ঘম্যাদী প্ৰক্ৰিয়া। বিকাশ সমৰূপভাৱে সংঘটিত হয়। বিকাশৰ প্ৰক্ৰিয়া বংশগতি আৰু পৰিৱেশৰ প্ৰভাৱৰ ওপৰত নিৰ্ভৰশীল। বিকাশ ব্যক্তি পাৰ্থক্যৰ দ্বাৰা পৰিচালিত। সাধাৰণৰ পৰা বিশিষ্ট দিশৰ বিকাশৰ নীতি। শিক্ষা আৰু দৈহিক পৈণতাৰ
ওপৰত নিৰ্ভৰশীলতাৰ নীতি বিকাশ পৰিৱৰ্তনশীল শিৰপুচ্ছৰ বিকাশৰ নীতি আমি বিকাশৰ এই নীতিকেইটা বহলভাৱে আলোচনা কৰিলে পাওঁ যে প্ৰথম নীতি হ'ল বিকাশ এক অবিৰত আৰু দীৰ্ঘম্যাদী প্ৰক্ৰিয়া বিকাশৰ গতি হৈছে নিৰন্তৰ ই অবিৰত আৰু দীৰ্ঘম্যাদী প্ৰক্ৰিয়া বিকাশ গোটেই জীৱন জুৰি চলি থাকে জন্মৰ পৰা মৃত্যু পৰ্যন্ত মানুহৰ বিকাশ সংঘটিত হয় আলোচনাৰ সুবিধাৰ বাবেহে আমি ইয়াক বিভিন্ন স্তৰত ভগাই লওঁ কিন্তু বাস্তৱ ক্ষেত্ৰত ই এক সামগ্ৰিক প্ৰক্ৰিয়া বিকাশৰ দ্বিতীয় নীতিটো হ'ল সমৰূপতাৰ নীতি বিকাশৰ ক্ষেত্ৰত ব্যক্তিভিন্নতা থাকিলেও বাস্তৱ ক্ষেত্ৰত ইয়াৰ এক সমৰূপতা লক্ষ্য কৰিব পাৰি শিশুৰ বিকাশৰ বেলিকা অংগ সঞ্চালন ক্ষমতা ভাষা আহৰণ বিদ্যালয়ত আনুষ্ঠানিক শিক্ষা লাভৰ বাবে উপযুক্ত হৈ উঠা আদিৰ ক্ষেত্ৰত এনে সমৰূপতা লক্ষ্য কৰিব পাৰি অৰ্থাৎ আমি যদি শিশুবোৰৰ মাজত সমৰূপতাৰ নীতি বিচাৰ কৰিব যাওঁ তেতিয়াহ'লে শিশুবোৰে তেওঁলোকৰ অংগ সঞ্চালনৰ ক্ষমতাৰ বয়স শিশুবোৰে ভাষা আহৰণ কৰা ক্ষমতাৰ বয়স তথা সিহঁতে স্কুলত আনুষ্ঠানিক শিক্ষা লাভৰ বাবে উপযুক্ত হৈ উঠা বয়সৰ মাজত সমৰূপতা দেখা যায় তৃতীয় নীতিটো হ'ল বিকাশৰ প্ৰক্ৰিয়া বংশগতি আৰু পৰিৱেশৰ প্ৰভাৱৰ ওপৰত নিৰ্ভৰশীল বংশগতি আৰু পৰিৱেশ অবিহনে বিকাশ সংঘটিত নহয় বংশগতি আৰু পৰিৱেশৰ সহযোগতহে শিশুৰ বিকাশ সাধন হয় পৰিৱেশৰ পৰিৱৰ্তনীয় আৰু উন্নত প্ৰভাৱৰ পৰিণতিয়েই হৈছে বিকাশ ব্যক্তিৰ বংশগত জৈৱিক প্ৰকৃতিৰ ওপৰত পৰা পৰিৱেশৰ প্ৰভাৱৰ পাৰস্পৰিকতাৰ যোগেদিয়েই বিকাশ সংঘটিত হয় চতুৰ্থ নীতি ব্যক্তি পাৰ্থক্যৰ নীতি ব্যক্তি পাৰ্থক্য অনুসৰিও বিকাশৰ গুণগত আৰু পৰিমাণগত বিকাশ নিজস্বভাৱে সংঘটিত হয় সকলো লোকৰে বিকাশ একেটা নীতি আৰু গতিৰ দ্বাৰা সাধিত হ'ব বুলি আশা কৰিব নোৱাৰি লিংগভেদেও বিকাশৰ ক্ষেত্ৰত ব্যক্তি পাৰ্থক্য পৰিলক্ষিত হয় বিশেষকৈ কৈশোৰ কালত ল'ৰা ছোৱালীৰ মাজত দেহমানসিক বিকাশৰ গতি পৃথক হৈ পৰে এই সময়ছোৱাত ছোৱালীবোৰৰ বিকাশ ল'ৰাতকৈ দুবছৰ বেছি আগবাঢ়ি যায় পঞ্চম নীতি হ'ল সাধাৰণৰ পৰা বিশিষ্ট দিশৰ বিকাশৰ নীতি বিকাশ সদায় সাধাৰণৰ পৰা বিশিষ্ট দিশলৈ গতি কৰে উদাহৰণস্বৰূপে এটি নৱজাত শিশুৰ অংগ সঞ্চালন সামগ্ৰিকভাৱে আৰম্ভ হয় আকস্মিকভাৱে কোনো শব্দ শুনিলে তাৰ গোটেই শৰীৰ সঞ্চালিত হয় পৰৱৰ্তী সময়ত এনে সঞ্চালন বিশেষ বিশেষ অংগৰ দ্বাৰা নিয়ন্ত্ৰিত হ'বলৈ ধৰে ষষ্ঠ নীতি শিক্ষা আৰু দৈহিক পৈণতাৰ ওপৰত নিৰ্ভৰশীলতাৰ নীতি ব্যক্তিৰ শিক্ষা আৰু দৈহিক পৈণতাৰ ওপৰত বিকাশ বিশেষভাৱে নিৰ্ভৰশীল হয় শিক্ষাই দৈহিক পৈণতা আনি দিয়ে আৰু দৈহিক পৈণতাই শিক্ষণ ক্ষমতাক বৃদ্ধি কৰি তোলে এই দুয়ো দিশৰ পাৰস্পৰিকতাই বিকাশ সংঘটিত কৰে বিকাশে ব্যক্তি এজনক দৈহিক মানসিকভাৱে পৰিপক্ক কৰি তোলে বিকাশে দৈহিক মানসিক পৈণতা আনি দিয়ে আৰু দৈহিক মানসিক
পৈনতাই শিক্ষণ ক্ষমতাক বৃদ্ধি কৰি তোলে। সপ্তম নীতি হ'ল বিকাশ পৰিৱৰ্তনশীল। বিকাশ নিৰন্তৰ আৰু ক্ৰমাগত যদিও এই বিকাশৰ গতি সকলো সময়তে একেদৰে নাথাকে। কেতিয়াবা এই গতি দ্ৰুততৰ আৰু কেতিয়াবা ই মন্থৰ হৈ উঠিব পাৰে। উদাহৰণস্বৰূপে আমি যদি বিকাশৰ স্তৰবোৰৰ ফালে লক্ষ্য কৰোঁ তেতিয়াহ'লে দেখিবলৈ পাওঁ যে শৈশৱ কালত শিশুৰ দ্ৰুত দৈহিক বিকাশ হয় আৰু বাল্যকালত এই বিকাশৰ গতি মন্থৰ হৈ পৰে। আকৌ যেতিয়া শিশুবোৰ কৈশোৰ কালত ভৰি দিয়ে তেতিয়া সেই বিকাশৰ গতি ক্ষিপ্ৰতৰ হৈ উঠে। গতিকে আমি ক'ব পাৰোঁ যে বিকাশ সকলো সময়তে একেই নহয়, ই পৰিৱৰ্তনশীল। বিকাশৰ অষ্টম নীতি হ'ল শিৰপুচ্ছৰ বিকাশৰ নীতি। মানৱ দেহৰ সকলো অংগৰ বিকাশ একেলগে হৈ নুঠে। বিশেষজ্ঞসকলৰ পৰ্যবেক্ষণ মতে মানুহৰ মস্তিষ্কৰ পৰা আৰম্ভ কৰি দেহৰ নিম্ন অংশলৈ ক্ৰমাগতভাৱে দৈহিক বিকাশ সংঘটিত হয়। প্ৰথমতে ব্যক্তি এজনৰ অন্তৰ্বৰ্তী বিকাশসমূহে ক্ষমতা লাভ কৰে। বিকাশৰ এই নীতিটোক শিৰপুচ্ছৰ বিকাশৰ নীতি বুলি জনা যায়। এই নীতিবোৰৰ উপৰিও আমি কেতবোৰ নীতি কথা উল্লেখ কৰিব পাৰোঁ যে শেহতীয়া বিকাশতকৈ আগতীয়া বিকাশ অতি গুৰুত্বপূৰ্ণ। অৰ্থাৎ শেহতীয়া বিকাশ প্ৰাপ্তবয়স্ককাল অথবা কৈশোৰ কালৰ বিকাশতকৈ আগতীয়া বিকাশ অৰ্থাৎ শৈশৱকালৰ বিকাশ বেছি গুৰুত্বপূৰ্ণ। কিয়নো শৈশৱকালক যদি শিশু এটাৰ বিকাশ ভালদৰে গঢ় লৈ উঠে তেতিয়াহ'লে পিছৰ কালচোৱাত সি এজন দৈহিক মানসিকভাৱে পৰিপূৰ্ণ ব্যক্তিত পৰিণত হয়। শৈশৱ কালচোৱাত যদি শিশুটিক ভালদৰে গঢ় দি তোলা নাযায় তেতিয়াহ'লে পিছৰ কালচোৱাত সেই শিশুটি ভালদৰে বিকশিত হৈ নুঠে। গতিকে পিতৃ মাতৃসকলে শিশুটিক শৈশৱ কালচোৱাত দৈহিক মানসিক প্ৰয়োজনবোৰ পূৰণ কৰি এক সুস্থ আৰু নিকা ঘৰুৱা পৰিৱেশত বৃদ্ধি আৰু বিকাশ হ'বলৈ যত্ন কৰাব লাগে। তাৰোপৰি আন এক উল্লেখযোগ্য নীতি হ'ল যে বিকাশৰ বিভিন্ন স্তৰ আছে। বিভিন্ন মনোবিদ তথা শিক্ষাবিদসকলে বিকাশক বিভিন্ন স্তৰত ভাগ কৰিছে। তথাপিও সাধাৰণতে বিকাশক চাৰিটা স্তৰত ভগোৱা হয়, শৈশৱকাল, বাল্যকাল, কৈশোৰকাল আৰু প্ৰাপ্তবয়স্ককাল। শৈশৱকালৰ সময়সীমা হ'ল জন্মৰ পৰা 2 বছৰ, বাল্যকালৰ সময়সীমা 3 বছৰৰ পৰা 12 বছৰ। বাল্যকালচোৱাক আকৌ আগতীয়া বাল্যকাল আৰু শেহতীয়া বাল্যকাল বুলি 2টা ভাগত ভগোৱা হয়। আগতীয়া বাল্যকালৰ শিশুৰ বয়স 3-5 বছৰ আৰু শেহতীয়া বাল্যকালৰ শিশুৰ বয়স 6-12 বছৰ। 3 নম্বৰ স্তৰটো হ'ল কৈশোৰকাল। কৈশোৰকালৰ সময়সীমা 12-13 বছৰৰ পৰা 18-19 বছৰ। এই কালচোৱা মানৱ জীৱনৰ সকলোতকৈ গুৰুত্বপূৰ্ণ কাল। এই কালচোৱাতে শিশু এটিৰ দৈহিকভাৱে বিকাশপ্ৰাপ্ত হৈ উঠে। এই সময়চোৱাত শিশুৰ ক্ষিপ্ৰগতিত দৈহিক বিকাশ হয়। গতিকে এই সময়চোৱাক বিশেষজ্ঞসকলে বিভিন্ন ধৰণে আখ্যা দিছে। কোনোবাই কৈছে কৈশোৰ কাল হ'ল ধুমুহা আৰু পীড়নৰ কাল। কৈশোৰ কালচোৱাক ধুমুহা আৰু পীড়নৰ কাল বুলি ষ্টেনলি হল নামৰ এজন বিশেষজ্ঞই আখ্যা দিছে। তাৰ পাছৰ সময়চোৱা হ'ল প্ৰাপ্তবয়স্ককাল।
প্রাপ্ত বয়স্ক কালৰ সময়সীমা 18-19 বছৰৰ পিছৰ কালছোৱা বৃদ্ধি আৰু বিকাশৰ সম্পৰ্ক বৃদ্ধি আৰু বিকাশৰ মাজত কেতবোৰ পার্থক্য পৰিলক্ষিত হলেও ইহত দুটাৰ মাজত এক অটপ্ৰত সম্পৰ্ক আছে বৃদ্ধি আৰু বিকাশ পৰস্পৰে পৰস্পৰৰ পৰিপূৰক বৃদ্ধি আৰু বিকাশ সম অৰ্থসূচক আৰু এটা আনটোৰ অন্তৰ্নিহিতভাৱে প্ৰয়োগ কৰা হয় দুয়োটাই বংশগতি আৰু পৰিৱেশৰ পাৰস্পৰিক প্ৰভাৱৰ পৰিণতি দুয়োটাই পৰিৱৰ্তিত প্ৰভাৱৰ ফলত সৃষ্টি হোৱা অৱস্থা বা পৰিণতি মাথ বৃদ্ধি আৰু বিকাশৰ যোগেদিয়ে ব্যক্তি এজনে শৈশৱকাল বাল্যকাল কৈশোৰকাল অতিক্ৰম কৰি প্ৰাপ্তবয়স্ক কালত উপনীত হয় বৃদ্ধি আৰু বিকাশৰ যোগেদিয়ে ব্যক্তি এজনে মানসিক পৈণতা লাভ কৰি উঠে এই দুয়োটাৰ জৰিয়তে ব্যক্তি এজনে পূৰ্ণ বিকশিত ব্যক্তিত পৰিণত হয় ব্যক্তি এজনৰ বৃদ্ধি আৰু বিকাশ হ'বলৈ বংশগতি আৰু পৰিৱেশ উভয়ৰে দৰকাৰ হয় বৃদ্ধি আৰু বিকাশৰ জৰিয়তে ব্যক্তি এজনে দৈহিক মানসিক পৈণতা লাভ কৰি উঠে আৰু এই দৈহিক মানসিক পৈণতাই শিক্ষণ ক্ষমতাক বৃদ্ধি কৰি তোলে গতিকে আমি ক'ব পাৰোঁ যে বৃদ্ধি আৰু বিকাশৰ মাজত পাৰ্থক্য থাকিলেও দুয়োটাই অতপ্ৰতভাৱে সম্পৰ্কযুক্ত বৃদ্ধি বিকাশৰ এক উল্লেখযোগ্য উপাদান বৃদ্ধি আৰু বিকাশৰ কাৰণে এক সুস্থ আৰু নিকা পৰিৱেশৰ প্ৰয়োজন শিশু এটিক ভালদৰে বিকাশ হ'বলৈ হ'লে পিতৃ মাতৃ তথা পৰিয়ালে শিশুটিৰ দৈহিক মানসিক প্ৰয়োজনৰ ওপৰত গুৰুত্ব দিব লাগে শিশু এটিৰ বৃদ্ধি আৰু বিকাশ হ'বলৈ পিতৃ মাতৃ তথা পৰিয়ালৰ লোকসকলে তাক মুকলি মনেৰে এৰি দিব লাগে খেলা ধূলা কৰিবলৈ সিহঁতক পূৰ্ণ স্বাধীনতা দিব লাগে যদি পিতৃ মাতৃয়ে মৰমতে শিশুটি কষ্ট পায় বুলি ক'ৰবাত দুখ পায় বুলি আদৰ সাদৰ কৰি কচত তুলি লৈ থাকে তেতিয়াহ'লে শিশুটি ভালদৰে বিকশিত নহয় তাৰ অংগ সঞ্চালন ক্ষমতা তথা দৈহিক বৃদ্ধি ভালদৰে নহয় সেয়েহে পিতৃ মাতৃ তথা পৰিয়ালৰ সকলো লোকে এইটো কথাত মন কৰিব লাগে যে শিশু এটি যেতিয়া 6 মাহ 7 মাহ বয়স হয় তেতিয়া তাক স্বাধীনভাৱে খেলা ধূলা কৰিবলৈ মুকলি ঠাইত এৰি দিব লাগে তেতিয়াহে শিশুটিয়ে স্বাধীনভাৱে সি অংগ সঞ্চালন কৰিব পাৰে আৰু তাৰ ফলত তাৰ দৈহিক বৃদ্ধি তথা অংগ সঞ্চালন ক্ষমতা লাভ হয় গতিকে বৃদ্ধি আৰু বিকাশ একে অৰ্থত প্ৰয়োগ কৰা নহয় যদিও ইটো সিটোৰ লগত অতি গভীৰভাৱে জড়িত ইটো সিটো পৰস্পৰে পৰস্পৰৰ পৰিপূৰক আৰু দুয়োটাৰ কাৰণে বংশগতি আৰু পৰিৱেশ এই দুয়োটা উপাদানৰে দৰকাৰ ধন্যবাদ